Hello students, welcome to RS classes Assam once again. আজি আৰু এটা question লৈ আহিছো আৰু এই questionটো হয় lines and angles ৰ পৰা. Questionটো বহুত easy হয়, তোমালোক যদি try কৰিব বিচাৰিছা ভিডিওটো post কৰা আৰু try কৰা আৰু তোমাৰ answer যেটো হয় comment sectionত comment down কৰা. ঠিক আছে? এটা questionটো কি কৈছে? যদি m আৰু n দুডাল সমান্তৰাল ৰেখা হয় তেন্তে x ৰ মান নিৰ্ণয় কৰা. If m is parallel to n, then find the value of x. তাৰমানে এই ৰেখাডাল যেটো m বুলি কৈছো আৰু n এই দুডাল ৰেখা সমান্তৰাল হয় আৰু l এডাল তিৰ্যক হয়। এতিয়া আমি x ৰ মান কি ধৰণে নিৰ্ণয় কৰিম আমি চাও। যদি তোমালোক সমান্তৰাল ৰেখা বিষয় পঢ়িছা অকমান হলো তেনেহলে তোমালোক এটো জানিব লাগে যে তিৰ্যকৰ একেফালে থকা অন্তকোণ দুটাৰ সমষ্টি 180 ডিগ্ৰী হয়। The sum of interior angles at the same side of transversal is 180 degree. তাৰ মানে 4x plus thrice x plus 5 কি হ'ব যদি add কৰা যোগফল কি হ'ব 180 degree. That means এটো লিখিব পাৰা 4x plus thrice x plus 5 equals to 180 degree. এতিয়া যদি মই ব্ৰেকেট অতৰাই দিও এই ধৰণে লিখিব পাৰা 4x plus thrice x plus 5 equals to 180 degree. এটো মই অকমান দীঘলীয়া কৰিছো যাতে অকমান জনে একেবাৰে বুজি নাপায় ইউ বুজি পাব. Okay, so 4x plus thrice x হ'ব 7x লগত আছে plus 5 equals to 180 degree. এতিয়া আমি 5 ইসাইডে লৈ 180 পৰা মাইনাস কৰিম, so 7x equals to 175 degree হল. Okay, এতিয়া x ইপাৰে ৰাখিম আৰু 7 ইসাইডে লৈ হৰণ কৰিম. এতিয়া আমি 175 ক 7 এৰে হৰণ কৰিম, so 7 2 গুণ যাব 7 2 গুণ 14 থাকিলে কিমান 3 3 5 ৰ লগত হৈ যাব 35, so 7 5s are 35. Okay, so 25 degree ওলালে আমাৰ আনসাৰ x ৰ মান। তাৰ মানে 7 into 25 7 আৰু 25 যেতিয়া পূৰণ কৰিবা তেতিয়া কি পাবা 175, গতিকে x equals to 25 degree. যেটো কারেক্ট আনসার হ'ব এটো হৈছে অপশন সি 25 degree, x equals to 25 degree. যদি তোমালোক কোৱেশ্চনটো বুজি পালা আৰু ভিডিওটো ভাল লাগিলে তেনেহলে লাইক কৰিবা, শেয়াৰ কৰিবা আৰু চেনেলটো সাবস্ক্ৰাইব কৰি দিবা। থ্যাংক ইউ সো মাচ।